fucked in the bar. Get the fuck in the bar. Get the fuck in the bar. Get the fuck in the bar. Hello. জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সমগ্ৰ অসমতে এই পৌৰ কৰ বৃদ্ধি যি সিদ্ধান্ত অসম চৰকাৰে লৈছে, সিদ্ধান্তক আমি বাতিল কৰাৰ প্ৰতিবাদত আজি এই শিৱসাগৰ জিলাৰ কাৰ্যালয় পৌৰ কাৰ্যালয় সন্মুখত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পৌৰ এলেকাত যিবিলাক পৌৰ কৰ শেহতীয়াকৈ তৎকালভাৱে চৰকাৰে যি ৰাইজৰ কঠোৰভাৱে যি সিদ্ধান্ত লৈ কৰ বৃদ্ধি কৰাৰ যি প্ৰস্তাৱ লৈছে, এই প্ৰস্তাৱ আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ আৰু অসমৰ ৰাইজে মানি ল'ব নোৱাৰে। শেহতীয়াকৈ দেখা গৈছে যে চৰকাৰখনে কৰ পৌৰ কৰে নহয় অন্যান্যবিলাকত যিমানবোৰ ধৰ কৰ লগোৱাৰ ক্ষেত্ৰত মানে আগভাগ লৈছে, কিন্তু জনসাধাৰণৰ যি ৰাইজৰ প্ৰতি কাম কৰা যিটো ৰাইজৰ সহায়ী যিখিনি কাম সেইখিনি কৰাৰ ক্ষেত্ৰত অৱহেলা দেখা গৈছে। গতিকে আমি ভাবোঁ যে অসম চৰকাৰৰ লগতে বৰ্তমান চলিত যিখন বিজেপি চৰকাৰখনে যাতে এনেধৰণৰ তৎকাল একাষৰীয়া যি সিদ্ধান্তক যাতে বাতিল কৰে আৰু ৰাইজৰ লগত যি প্ৰত্যেকখন কৰৰ যিবিলাক অধীনত থকা ৰাইজৰ লগত এটা সিদ্ধান্ত লৈ যাতে এটা সুস্থিৰ সিদ্ধান্ত লয় আৰু এনেধৰণৰ কঠোৰ এটা সিদ্ধান্ত লৈ যাতে ৰাইজক এটা বিপদৰ মুখামুখি হ'বলৈ নিদিয়ে, তাৰ বাবে আমি সদায় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজিৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰি থাকিম। আৰু অকল শিৱসাগৰে নহয় সমগ্ৰ অসমতে আজি এই প্ৰতিবাদ সাব্যস্ত হৈছে। গতিকে আহি থকা দিনবিলাকত যদি তেখেতসকলে মানি নলয় ইয়াতকৈ জঙী কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম।